পৰ্ক খাই ভাল পোৱা সকলে সদায় নতুন ধৰণৰ ৰেচিপি ট্ৰাই কৰিব বিচাৰে আৰু সেইসকলৰ কাৰণে আজি আমি লৈ আহিছো কোমোৰা আৰু গাহৰিৰ এটা নতুন ৰেচিপি। পৰ্ক লাভাৰ সকলে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাবচোন। তেন্তে আহক আজি একেবাৰে সহজকৈ ৰন্ধা টেষ্টি ৰেচিপিটো আৰম্ভ কৰোঁ। প্ৰথমে মই কেৰাহীখনত 4 চামুচমান তেল দি ভালকৈ গৰম হ'বলৈ দিলোঁ। এতিয়া তাত মই তেজপাত 3টা আৰু কাটি ৰখা পিঁয়াজখিনি দি দিলোঁ। পিঁয়াজ মই ডাঙৰ চাইজৰ এটাই লৈছোঁ। পিঁয়াজখিনি আধা ভাজি লৈ তাত মই নৰসিংহৰ পাত কেইটামান আৰু কেঁচা জলকীয়া 4টা দি দিলোঁ। এতিয়া অলপ সময় ভাজি লৈ বইল কৰি থোৱা মাংসখিনিও তাতে দি দিলোঁ। এতিয়া গোটেইখিনি অলপ সময়ৰ বাবে ভাজি লৈ তাতে আদা নহৰু পেষ্টটো দি পুনৰ মই ভালদৰে অলপ সময়ৰ বাবে ভাজি লৈছোঁ। মাংসখিনি অলপ ভজা হোৱাৰ পিছত এতিয়া তাতে মই ৰেড চিলি পাউডাৰ, ধনিয়া পাউডাৰ আৰু জিৰা পাউডাৰখিনি দি পুনৰ অকণমান সময়ৰ কাৰণে ভাজি লৈছোঁ। এতিয়া সোৱাদ অনুসাৰে নিমখ আৰু হালধিখিনি দি 2 মিনিটমানৰ বাবে মই পুনৰ ভাজি লৈছোঁ। আৰু 2 মিনিটমান ভজা হোৱাৰ পিছতে চাহ খোৱা কাপেৰে 1 কাপ গৰম পানী দি ঢাকোন লগাই প্ৰায় 4 মিনিটমানৰ বাবে ল' ফ্লেমত মই সিজিব দিলোঁ। এতিয়া মই কোমোৰা আৰু আলুখিনি তাতে দি দিলোঁ। গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ। এতিয়া গোটেইখিনি মিহলোৱাৰ পিছত ঢাকোন লগাই পুনৰ ল' ফ্লেমত 10 মিনিটমানৰ বাবে সিজিবলৈ ৰাখি দিলোঁ। এনেদৰে শ্ল' কুক কৰিলে খাবলৈ বৰ সোৱাদ হয়। প্ৰায় 10 মিনিটমানৰ পিছত কোমোৰাখিনি আধা সিজা হওঁতে মই ইয়াত 3 চামুচমান কলাখাৰ দি দিছোঁ। কলাখাৰটো দিলে কোমোৰাৰ পৰা ওলোৱা যিটো টেঙা টেঙা টেষ্ট সেইটো নোহোৱা হয়। এতিয়া মই পুনৰ অলপ সময়ৰ বাবে সিজিবলৈ ৰাখি দিলোঁ। প্ৰায় 7 মিনিটমান তেনেদৰে ৰখোৱাৰ পিছত আমাৰ কোমোৰা আৰু আলু সিজি গ'ল। এতিয়া মই তাত জোখমতে গৰম পানী দি হাই ফ্লেমত কিছু সময় ভালদৰে উতলিবলৈ ৰাখি দিছোঁ। এতিয়া মই ইয়াতে আধা চামুচমান মিট মছলা পাউডাৰ দি ভালদৰে হাই ফ্লেমত উতলিবলৈ ৰাখি দিছোঁ। আপোনালোকে ইয়াৰ লগতে গৰম মছলা ব্যৱহাৰ কৰিব পাৰে। মই ইয়াত গৰম মছলা ব্যৱহাৰ নাই কৰা।
প্ৰায় 4 মিনিটমান এনেদৰে ভালদৰে উতলাই পানীটো অলপ খয় নিয়ালোঁ আৰু জোখমতে মই পানীটো ৰাখি গেছটো অফ কৰি দিলোঁ। এয়া আমাৰ ৰেডি হৈ গ'ল কোমোৰাৰ লগত ৰন্ধা গাহৰি মাংসৰ টেষ্টি ৰেচিপি। বহুত ধুনীয়া হৈছিল খাবলৈ। গাহৰি খোৱাসকলে এই ৰেচিপিটো ট্ৰাই কৰিবই দেই, আৰু কেনেকুৱা পালে জনাবলৈ একদম নাপাহৰিব। আজিৰ এই ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কৰি দিব আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু নতুনসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বটনটো টিপি দিবলৈ নাপাহৰিব। পুনৰ এটি নতুন ৰেচিপি ভিডিঅ'ৰে লগ পাম আমাৰ নেক্সট ভিডিঅ'টিত। তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ।